কবিতাৰ শিৰোনাম অন্তহীন সুৰ। নীলিম আকাশৰ এক উজ্জ্বল তৰা, যাৰ জ্যোতি আমাৰ বুকুৰ সাহস, যি তৰা লুকাই আঁতৰি যাব নোৱাৰে, যাৰ আলোক চিৰকাল হৃদয়ৰ মাজত। ব্ৰহ্মপুত্ৰৰ ঢৌত খলকনি উঠে আজিও, তোমাৰ সুৰ, তোমাৰ গীত, তোমাৰ প্ৰাণৰ সপোন। আছিলা তুমি বিদ্ৰোহী, আছিলা তুমি কবি, গানত ভৰালা তুমি প্ৰেম বেদনাৰ ছবি। সুৰৰ ধ্বনিত মগ্ন হিয়া, গাঁৱৰ ঢেঁকীটো বাজে ধ্বনি তোমাৰ অমল। পৃথিৱীয়ে মানে তোমাৰ সুৰৰ বৰ্ষাত, অসমৰ মাটিত তোমাৰ আৰম্ভ হৈছিল যাত্ৰা। বৰষুণে ঢালিলে তোমাৰ সংগ, সুৰেৰে বিয়পাই দিলা তোমাৰ স্পৰ্শ। তথাপি খ্যাতিৰ আঁৰত আছিল নেকি গভীৰ মৌন যন্ত্ৰণা, মানুহৰ চকুৱে দেখা নোপোৱা যুঁজাৰ কাহিনী শুনা। সমুদ্ৰ হ'ল এক অপাৰ বিস্ময়, ঢৌবোৰে তোলে ৰঙীন ফুল। নীলা আকাশৰ আচলত সূৰ্যৰ পোহৰে খেলি থকা তাচিম আইনা, চাদনীৰ শীতলতা ওলমি থকা শোৱনি কোঠা, শংখ মণি মুকুতাৰে ভৰা, আশা ভয় সপোনৰ চকুৰে শুই গলা। অনন্ততা গভীৰতা স্বাধীনতাৰ এক স্বৰ্গীয় যাত্ৰা। কছাৰী আহোমৰ মাটিয়ে সুতে সুতে কদহ পেলালে, কিন্তু ৰৈ গ'ল এক নাম চিৰকাল আলোক হৃদয়ত। স্নেহ বিলাই আঁতৰি গলা, ৰ'দো সেমেকি গ'ল, জ্বলিল মাথো নীৰৱতা, বাজিল তোমাৰ গান মায়াবিনী মায়াবিনী মায়াবিনী। মধুৰ সুৰৰ ঝংকাৰ প্ৰতিদিনেই বয়, চিৰকাল তোমাৰ নাম আলোক হৃদয়। এক সুৰ, এক মাত, এক ধ্বনি, সদায় অমৰ, তুমি জীৱন্ত জুবিন উশাহৰ মাজত। ইতি তোমাৰ অনুৰাগী অনুজ্যোতি।